প্রথম প্রেম দৌড়। আৰু প্ৰথম দায়িত্ব হৈছে মোৰ দেশৰ প্ৰতি। ইতিমধ্যে ভোটা তালিকাত এইবাৰ মোৰ নাম অন্তৰ্ভুক্ত হৈছে। এইবাৰ লোকসভা নিৰ্বাচনত মই পোন প্ৰথমবাৰৰ বাবে ভোটদান কৰিম। আপোনাৰ নামটো ভোটা তালিকাত আছে নে নাই জানিবলৈ লগ ইন কৰক www.nvsp.in অথবা আপোনাৰ ভোটগ্ৰহণ কেন্দ্ৰৰ বিএলৰ লগত যোগাযোগ কৰক। সুগম নিৰ্বাচনেৰে যাওঁ আগুৱাই, এজনো ভোটাৰ যেন বাদ পৰি নাযায়।